আমি ৰাতি নিশা মানে ভোজ ভাত খাইছিলোঁ নামঘৰত। নামঘৰত ভোজ ভাত খাই পিনি গৈ পিনি ঘৰত শুই থাকিলোঁ। শুই থকা অৱস্থাত আকৌ ৰাতিপুৱা মই তামোল পাণ দি পিনি গৈ ইয়াত মানে মেজিক মানে ল'ৰাকেইটা লৈ পিনে সেৱা কৰিবলৈ আহিছিলোঁ মেজিক। আহোঁতে শুনিছোঁ যে এনে হাতী তামোৰি আছে, তাৰপৰা আহি চালোঁ হয় আৰু চালোঁহি আৰু চাই মেলি মানে মাইকী হাতী হয়, পোৱালি আছে কিন্তু পোৱালিটো কান্দি আছে হাবিত, শুনিছোঁ কান্দি থকাও শুনিছোঁ, কিন্তু হয় পোৱালি দিয়া হাতীয়ে হয় এজনী। তেনেকৈ শুনি মেলি আহি আৰু চালোঁ আৰু চাই মেলি হয় হাতী মৰি আছে। আমি প্ৰাথমিক তদন্তৰ মতে জানিছোঁ যে হাতীটোক ইয়াতকৈ ডাঙৰ হাতীয়ে আঘাত কৰিছে বুলিহে গম পাইছোঁ। কাৰণ মানে হাতী জুমটো আমাৰ বনাঞ্চলৰ নিচেই কাষতে আছে, যোনটো ওলাই আহিছিলে, ওলাই আহি ই কেনেকৈ হাতীয়ে সেই ডাঙৰ হাতীয়ে হেৰি নকৰিলে হয়তো এনেকৈ হেৰি নমৰিলেহেঁতেন। আৰু ইয়াৰ আমি তালুখন চাইছিলোঁ, তালুখন অকণমান ঘা লগা গতে ৰঙা পৰি আছে, হয়তো বেমাৰো হ'ব পাৰে, সেইটো আমি নাজানো, সেইটো ডক্টৰ ইয়াতহে পি এম কৰিলেহে গম পোৱা হ'ব।